নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ প্ৰীতি কলিতা চেনেললৈ। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মোৰ প্ৰথমটি ব্লগ ভিডিঅ'। গতিকে আশা কৰোঁ মোৰ প্ৰথমটি ব্লগ ভিডিঅ' আপোনালোকে সম্পূৰ্ণকৈ চাব। আৰু এতিয়ালৈ যিসকলে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেওঁলোকে আমাৰ চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি দিব। চ' বন্ধু বান্ধৱীসকল, আহকচোন আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আজি আমি গৈ আছোঁ নখোৱা উৎসৱলৈ। এই নখোৱা উৎসৱত আমাৰ লগতে থাকিব দুগৰাকী বিশেষ ব্যক্তি, আৰু সেই দুগৰাকী বিশেষ ব্যক্তিৰ মাজত আমাৰ কি কি কথা বতৰা চলে আপোনালোকক সম্পূৰ্ণকৈ দেখাই যাম। গতিকে ভিডিঅ'টি শেষলৈকে চাব। বিশেষ ব্যক্তিৰ কথা, এই দুগৰাকী বিশেষ ব্যক্তিৰ নাম হৈছে হাজো সমষ্টিৰ বিধায়িকা সুমন হৰিপ্ৰিয়া আৰু তেখেতৰ মাতৃ বিজয়া চক্ৰৱৰ্তী। আজি দুয়োকে লগ পাই আমাৰ কেনেকুৱা লাগে আপোনালোকক ভিডিঅ'টিৰ মাজেৰে সম্পূৰ্ণকৈ দেখুৱাই যাম। এয়া বৰ্তমান আমাৰ মাজলৈ আহি পাইছে হাজো সমষ্টিৰ বিধায়িকা সুমন হৰিপ্ৰিয়া আৰু তেখেতৰ মাতৃ বিজয়া চক্ৰৱৰ্তী। এতিয়া বৰ্তমান বাইদেউহঁতে নখোৱা উৎসৱটিত ন খাই আছে। জানজুরি জিরি জিরি বয় নদী রে বুকুলে প্রেমর নদী
হে ভাহি যেন ভেতা ভাঙ ভাঙ কটে জানজুরি জিরি জিরি ওই নদীর উকুলে প্রেম নদী উঠে ভাহি ভেতা ভাঙ ভাঙ করে হিয়াতে মরম উঠে উথলি ও চিন্তা মনি কুয়ালি মরমেরে খাবতি নময়া কুয়ালি মরমেরে খাবতি ও রব রব লগতে শেয়ার করবলেও নাপাহরিব।